তো ৱেলকাম বেক টু মাই চেনেল। অসম পুলিচৰ যি ৰিটেন এক্সাম হ'ব লগা আছে, কমন ৰিটেন এক্সাম সেৱাই যি এইটো অনুষ্ঠিত কৰিব, সেই এক্সাম পৰ্টেলটো একটিভ হৈ গৈছে। আমি তাত গৈ নিজৰ যিসকলে ছেকেণ্ড কাট অফত নাম আহিছিলে তেওঁলোকে গৈ তাতে নিজৰ নামটো ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন আইডি দি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তো সোনকালে কৰক বন্ধুসকল, বেছি সময় নাই। ইয়াতে আছে লগইন এণ্ড ৰেজিষ্ট্ৰেশ্যন ফৰ কেণ্ডিডেটছ। ইয়াতে নিজৰ এপ্লিকেশ্যন নাম্বাৰটো দিব লাগিব, তাৰপিছত কেণ্ডিডেট নেম, ডেট অফ বাৰ্থ আৰু যিহেতু কেপচা কোডটো ভালদৰে বহুৱাই ইয়াতে ৰেজিষ্টাৰ কৰি দিব লাগিব। তো বন্ধুসকল, সকলোৱে ৰেজিষ্টাৰ কৰি ল'ব, বেছি সহজ নহয়। ৰেজিষ্টাৰ কৰোঁতে আমি ইয়াতে দিব লাগিব যি ক্লাছ টেন আৰু হায়াৰ ছেকেণ্ডেৰীৰ ক্লাছ টুৱেলভৰ পাছিং ইয়েৰ নাম্বাৰ, এইসমূহ দিব লাগিব ইয়াতে। তাৰপিছতে আমি এটা পাছৱৰ্ড, 8-digit পাছৱৰ্ড আমি ইয়াতে ক্ৰিয়েট কৰিব লাগিব। আৰু একেবাৰে শেষত আমি ফাইনেল ছাবমিট কৰি দিলে আমাৰ যি PDFখন সেইখন ওলাই আহিব। অ'কে, তো এপ্লিকেশ্যনখন ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতে ইয়াতে অপশ্যন আছে হোম, এপ্লিকেশ্যন প্ৰিণ্ট আৰু লগ আউট। ইয়াতে এপ্লিকেশ্যন প্ৰিণ্ট কৰিলে আমি ইয়াতে ক্লিক কৰিলে আমাৰ যি এপ্লিকেশ্যনখন সেইখন আমি ডাউনলোড কৰি ল'ব পাৰিম। অ' গাইছ, তো ভিডিঅ'টো ইমানেই আছিলে।